প্রধানমন্ত্রী নে প্রচারমন্ত্রী। উত্তর পূর্বাঞ্চলৰ এখন ৰাজ্য জ্বলিছে, সীমান্ত সেনা জোৱান শ্বহীদ হৈছে, জ্বলন্ত সমস্যাত পিঠিৰি প্ৰধানমন্ত্ৰী ব্যস্ত কৰ্ণাটকত। এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে মুখ খুলিছে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে। দেশৰ শেহতীয়া পৰিস্থিতিক লৈ প্ৰধানমন্ত্ৰী মোদীক সংবাদ মাধ্যমৰ আগত কঠোৰ সমালোচনা কৰে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। সংবাদ মাধ্যমক সম্বোধন কৰি ভূপেশ বাঘেলে কয় যে প্ৰধানমন্ত্ৰীৰ শেহতীয়া কাম কাজলৈ লক্ষ্য কৰি নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ সলনি প্ৰচাৰ মন্ত্ৰী যেনহে লগা হৈছে। ভূপেশ বাঘেলে প্ৰধানমন্ত্ৰীগৰাকীক সমালোচনা কৰি কয় দেশৰ উত্তৰ পূৰ্বাঞ্চল জ্বলি আছে, সীমান্তত সেনা শ্বহীদ হৈ আছে, কিন্তু প্ৰধানমন্ত্ৰীয়ে এই সকলোবোৰলৈ পিঠি দি ব্যস্ত আছে কৰ্ণাটকৰ নিৰ্বাচনী প্ৰচাৰত। ভূপেশ বাঘেলে কয় যে আজি যিদৰে উত্তৰ পূৰ্বাঞ্চল জ্বলি আছে, সীমান্তত ভাৰতীয় সেনা শ্বহীদ হৈ আছে, সেই সন্দৰ্ভত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ মুখত নাই এটা শব্দ, নাই কোনো আলোচনা। তাৰ সলনি প্ৰধানমন্ত্ৰীৰ বাবে এই মুহূৰ্তত মুখ্য আকৰ্ষণ হৈছে কৰ্ণাটক। জ্বলন্ত সমস্যাবোৰ পিঠি দি প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীমণ্ডলে মাত্ৰ প্ৰচাৰ কৰিছে আৰু ভোট বিচাৰিছে। কৰ্ণাটকত আত্মপ্ৰচাৰত ব্যস্ত প্ৰধানমন্ত্ৰী ভূপেশ বাঘেলে লগতে সংবাদ মাধ্যমৰ আগত কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰ্ণাটকত নিৰ্বাচন জয়ী হলে উন্নয়নমূলক কাম কি কৰিব, ৰাজ্যখনৰ উন্নতি কেনেদৰে কৰিব, সেই সন্দৰ্ভত নিশ্চিত। কিন্তু তাৰ সলনি প্ৰধানমন্ত্ৰীয়ে কৰ্ণাটকত কেৱল আত্মচৰ্চা কৰিছে, আত্মপ্ৰচাৰ কৰিছে। ৰাজ্য এখনলৈ গৈ আত্মপ্ৰচাৰ কৰি দলৰ বাবে ভোট বিচাৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো আক্ৰমণৰ লক্ষ্য হিচাপে লয় ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে। হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰি ভূপেশ বাঘেলে কয় হিমন্ত বিশ্ব শৰ্মা প্ৰত্যুত্তৰ দিবলগীয়া মানুহেই নহয়। হিমন্ত বিশ্বক সমালোচনা কৰি ভূপেশ বাঘেলে কয় যে যিয়ে ক্ষমতাৰ কাৰণে দল সলনি কৰিব পাৰে, যিয়ে ক্ষমতাৰ বাবে বাৰে বাৰে মিছা ক'ব পাৰে, এনেকুৱা ব্যক্তিক প্ৰত্যুত্তৰ দিয়া মানে নিজৰ জিভাখন নষ্ট কৰিব নোৱাৰে। উল্লেখযোগ্য যে যোৱা চাৰিদিন ধৰি জ্বলি আছে উত্তৰ পূবৰ মণিপুৰ। মণিপুৰৰ সাম্প্ৰদায়িক হিংসাত এতিয়ালৈ নিহত হৈছে অৰ্ধ শতাধিক লোক। ৰাজ্যখনত বন্ধ হৈ আছে ইণ্টাৰনেট সেৱা, জাৰি কৰা হৈছে হাইণ্ড হয়। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনত প্ৰয়োগ কৰিছে ধাৰা 355। কিন্তু ইমানখিনিৰ পিছতো মণিপুৰলৈ এবাৰো মনত পৰা নাই দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে। বিৰোধীয়ে কেইবাৰ গালি পাৰে, তাৰ হিচাপ ৰখা দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মণিপুৰ সন্দৰ্ভত এই মুহূৰ্তলৈ অৱলম্বন কৰিছে নীৰৱতা। কৰ্ণাটকত নিৰ্বাচনী সভা, ৰোড শ্ব'ত ব্যস্ত থকা প্ৰধানমন্ত্ৰীগৰাকীয়ে সময় পোৱা নাই মণিপুৰলৈ মনত পেলাব। আনহাতে মণিপুৰৰ সমান্তৰালভাৱে ভাৰত পাক সীমান্তৰ ৰাজৌৰিটো শনিবাৰৰ দিনটোত শ্বহীদ হৈছিল পাঁচজনকৈ সেনা জোৱান। তাৰ কেইদিনমান আগতে মাওবাদীৰ আক্ৰমণত নিহত হৈছিল 9 জন অৰ্ধসামৰিক বাহিনীৰ জোৱান। কিন্তু এই সমস্ত ঘটনাক লৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে উচ্চাৰণ কৰা নাছিল এটাও শব্দ। এনে সময়তে ভূপেশ বাঘেলৰ মন্তব্যই সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। এতিয়া লক্ষণীয় কথাটো হ'ব প্ৰধানমন্ত্ৰীৰ লগতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ভূপেশ বাঘেলৰ কথাৰ কেনেকৈ প্ৰত্যুত্তৰ দিয়ে। ভূপেশ বাঘেলৰ সমালোচনাৰ পিছত দেশৰ প্ৰধানমন্ত্ৰীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনীতিৰ তথাকথিত চালুকগৰাকীৰ মণিপুৰলৈ মনত পৰে নে নপৰে, সেয়াও লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।